আন্তঃৰাষ্ট্ৰীয় আৰু ঘৰুৱা ক্ৰিকেটৰ পৰা অৱসৰ ঘোষণা ভাৰতীয় ক্ৰিকেট খেলুৱৈ শিখৰ ধাৱনৰ এক্স হেণ্ডেলযোগে অৱসৰৰ কথা জনালে খেলুৱৈগৰাকীয়ে 2010 চনত আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটত অভিষেক ঘটিছিল 37 বৰ্ষীয় তাৰকা বেটছমেনগৰাকীৰ 13 বছৰীয়া বৰ্ণিল কেৰিয়াৰত 34খন টেষ্ট 167খন এদিনীয়া আৰু 68খন টি টুৱেণ্টি খেলত দেশক প্ৰতিনিধিত্ব কৰিছিল খেলুৱৈগৰাকীয়ে অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে মোহালিত প্ৰথমখন টেষ্ট মেচত অংশ লৈ তেখেতে 17 ৰান অৰ্জন কৰিছিল আৰু তাৰ পিছৰে পৰাই তেখেতৰ স্থান নিকাজি হৈছিল ভাৰতীয় দলত